Hello friends, আপুনি কেতিয়াবা এনেকুৱা প্ৰবলেম ফেস কৰিছে নেকি কম্পিউটাৰ ফন্টক লৈ যে আপুনি কেতিয়াবা ফন্ট ইনষ্টল কৰিছে আৰু সেই ফন্ট বিলাক কম্পিউটাৰ ৰিস্টাৰ্ট কৰাৰ লগে লগে আকৌ সেইবিলাক অটোমেটিক্যালি আনইনষ্টল হৈ যায় এনেকুৱা ধৰণৰ প্ৰবলেম সলভ কৰাৰ কাৰণে মই আজি এটা ভিডিও লৈ আহিছো এই ভিডিওটোৰ জৰিয়তে মই আপোনাক দেখুৱাম যে কেনেকৈ এই প্ৰবলেমটো সলভ কৰিব পৰা যায় Hello friends, মই কুলদীপ আৰু আপোনালোকে চাই আছে অসমীয়া টেকনিক্যাল ইউটিউব চেনেল শিকো আহক So friends, প্ৰথমতে আমি জানিব লাগিব এই প্ৰবলেমটো কিয় হয় প্ৰবলেমটো হয় এটা কাৰণতে এতিয়া চাওক মই আপোনাক দেখাই আছো এইখিনি ফন্ট আমাৰ এইবিলাক ফন্ট আপুনি কেনেকৈ ইনষ্টল কৰে মই অসমীয়া ফন্টৰ কথা কৈ আছো একচুয়ালি অসমীয়া ফন্ট বিলাক একচুয়ালি ইনষ্টল কৰাৰ পিছত আপুনি কম্পিউটাৰ অন কৰি কামখিনি কৰি থকা অৱস্থাত ঠিকই থাকিল কিন্তু আপোনাৰ যেতিয়া কম্পিউটাৰটো আপুনি ৰিস্টাৰ্ট দিয়ে দিয়াৰ পিছত সেই একেখিনি ফন্ট আপোনাৰ কন্ট্ৰোল পেনেলৰ ফন্ট ফোল্ডাৰত নাথাকে এইখিনি নিজে নিজে গুচি যায় নিজে নিজে আনইনষ্টল হৈ যায় তো প্ৰবলেমটো হৈছে এইটো যে এই ফন্ট বিলাক আপোনাৰ বাৰে বাৰে কম্পিউটাৰ ৰিস্টাৰ্ট কৰাৰ পিছত আপুনি আকৌ ৰিইনষ্টল কৰিব লাগে তেতিয়াহে আপুনি অসমীয়া লিখিব পৰা অৱস্থাত থাকে আৰু নহলে আপোনাৰ ফাইল বিলাকত ফন্টটো মিছ মাৰিব আপোনাৰ কিবা কিবি চাইনিজ আহি যাব গতিকে এই প্ৰবলেমটো হয় কিয় আপোনাৰ মই কৈ আছো আপোনাক আপুনি প্ৰথমতে ফন্ট বিলাক কেনেকৈ ইনষ্টল কৰিছিলে কন্ট্ৰোল পেনেলত গৈ ইয়াতে যেটো আপোনাৰ ফন্ট ফোল্ডাৰ আছে এইটো ফন্ট ফোল্ডাৰ ইয়াতে আছে তো এই ফন্ট ফোল্ডাৰটোত গৈ আপুনি কি কৰিছিলে অকমান লোড হওঁতে টাইম লাগে Yes, এই ফন্ট ফোল্ডাৰটোত গৈ আপুনি কি কৰিছিলে এই যিবিলাক আপোনাৰ ইনষ্টল কৰিবলগীয়া ফন্ট আছে এই ফন্ট বিলাক আপুনি ইয়াৰ পৰা এনেকে মুভ কৰি ইয়াত আনি কিনে এনেকে এৰি দিছিলে গতিকে সেইটোৰ কাৰণতে এই প্ৰবলেমটো হয় তো এতিয়া মই আপোনাক দেখাই আছো কি কেনেকেনো ইনষ্টল কৰিলে এই ফন্ট বিলাক আপোনাৰ বাৰে বাৰে ইনষ্টল কৰি থাকিবলগীয়া নহয় আপুনি কম্পিউটাৰ ৰিস্টাৰ্ট কৰিলে আপোনাৰ ফন্ট বিলাক কন্ট্ৰোল পেনেলত থাকি যাব ফন্ট ফোল্ডাৰত আৰু আপুনি অতি সুন্দৰকৈ লিখিব পাৰিব ৰিইনষ্টল কৰিবলৈ কোনো প্ৰয়োজন নাই সো মই দেখাই আছো কেনেকৈ কৰিব আপুনি একদম সহজ এটো আপুনি একচুয়ালি আমি ইগনোৰ কৰি থাকো যে ফন্টটো কেনেকৈ ইনষ্টল কৰিব লাগে আমি ডাইৰেক্ট কন্ট্ৰোল পেনেলত গৈ কিনে ফন্ট ফোল্ডাৰত ফন্টখিনি মুভ কৰাই এৰি দিও তাতে তেনেকৈ ইনষ্টল কৰাই দিও সো মই দেখাই আছো এতিয়া একদম সহজ আপুনি এনেকৈ কৰিব পাৰে মই ফন্ট ফোল্ডাৰটো দেখাই দিছো এইগিটা ফন্ট ফোল্ডাৰ হয় ইয়াতে আপোনাৰ এছএমএছ ফন্ট বিলাকো আছে ইউনিকোড ফন্ট বিলাকো আছে তো মই ইউনিকোড ফন্টতে গলো তো এইবিলাক আপোনাৰ ফন্ট তো এই ফন্ট বিলাক আপুনি কন্ট্ৰোল এ মাৰি সিলেক্ট কৰক সিলেক্ট কৰি আপোনাৰ ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰি আপোনাৰ ইয়াতে ইনষ্টল বুলি এটা অপচন আছে আৰু তাৰ তলতে এটা আপোনাৰ অপচন আছে ইনষ্টল ফৰ অল ইউজাৰ আপুনি ইনষ্টল ফৰ অল ইউজাৰ বুলি থকা অপচনটোত আপুনি প্ৰেছ কৰি দিব মই এতিয়া প্ৰেছ নকৰো কাৰণ কি আপোনাৰ মোৰ তাত অলৰেডি ফন্টখিনি ইনষ্টল হৈ আছে আকৌ ৰিইনষ্টল কৰাৰ প্ৰয়োজন মোৰ তাত নাই ঠিক আছে তো তেনেকৈ আপুনি ফন্টখিনি ইনষ্টল কৰি লওক তেতিয়া আপোনাৰ আকৌ ৰিস্টাৰ্ট কৰিলে এই ফন্টখিনি দ্বিতীয়বাৰ আকৌ আপুনি ইনষ্টল কৰিব নালাগিব ঠিক তেনেকৈ আপোনাৰ চাওক আৰু এটা ফন্টৰ ফোল্ডাৰ আছে সেই ফন্টৰ ফোল্ডাৰটো মই দেখাই আছো আপুনি অলৰেডি চাগে মোৰ আগৰ ভিডিও চাই সেই ফন্টখিনি ডাউনলোড কৰিছে তো সেই ফোল্ডাৰটোত আপুনি এনেকৈ ফন্ট বিলাক দেখিব তাত চাওক আপোনাৰ এই ফন্ট বিলাক যে আছে ফন্ট বিলাকৰ কাষতে একোটা ফাইল আছে এনেকৈ এই ব্ল্যাঙ্ক দেখা গৈ আছে ব্ল্যাঙ্ক পেজৰ নিচিনা এইকিটা নহয় কিন্তু দেই তো আপুনি কন্ট্ৰোল এ টিপি যদি ইয়াতে আপোনাৰ ৰাইট ক্লিক কৰি ইনষ্টল কৰিবলৈ যায় নাহিবও পাৰে আপোনাৰ তাত তেতিয়া হলে আপুনি কি কৰিব এটা এটাকে সিলেক্ট কৰিব অকল এই সিম্বলিক যিবিলাক দেখাই আছে আখৰবিলাক যিবিলাক মানে প্ৰিভিউ হৈ আছে তো এইবিলাকত আপুনি এনেকৈ ৰাখি ল'ব এইবিলাক অসমীয়া আখৰ তো এইবিলাকত সিলেক্ট কৰি লৈ আপুনি ৰাইট ক্লিক কৰি আপোনাৰ ইনষ্টল ফৰ অল ইউজাৰ বুলি অপচনটো আছে তাতে আপুনি ক্লিক কৰি দিব এইখিনি ইনষ্টল হৈ যোৱাৰ পিছত তেতিয়া আপোনাৰ দ্বিতীয়বাৰ আকৌ আপুনি ইনষ্টল কৰিবলৈ কোনো প্ৰয়োজন নাথাকে আৰু আপোনাৰ এই প্ৰবলেমটো আৰু কেতিয়াও দেখা নিদিয়ে যে মোক আপুনি কমেন্ট কৰি আছিল আৰু দুজনে মোক ফোনো কৰিছিল যে ফন্ট বিলাক আমি উইনলিপিৰ ফন্ট বিলাক বা অসমীয়া ফন্ট বিলাক আমি এবাৰ ইনষ্টল কৰাৰ পিছত কম্পিউটাৰ ৰিস্টাৰ্ট কৰিলে সেই ফন্ট বিলাক নাথাকে আমি আকৌ এবাৰ নতুনকৈ ইনষ্টল কৰিব লগা হয় তো এই প্ৰবলেমটোৰ সলিউশনৰ বিষয়ে আপোনালোকে মোক
সুধি আছিলে গতিকে এইটোৱে হৈছে ইয়াৰ সলিউশন একেবাৰে সৰু কথা একেবাৰে সৰু এটা প্ৰবলেম জাস্ট আমি এই বস্তুটো ভাবি নাচালো যে কেনেকৈ ইনষ্টল কৰিব লাগে সেইটো কাৰণে এই প্ৰবলেমটো হয় গতিকে আশা কৰোঁ ভিডিঅ'টি বুজি পাইছে আৰু যদি বুজি পোৱাত কিবা অসুবিধা হৈছে মোক কমেন্ট কৰিব মই আপোনাক বুজাই দিম So thank you for watching this video আৰু যদি ভিডিঅ'টি চাই ভাল লাগিলে কমেন্ট কৰিব আৰু শেয়াৰ কৰিব যাতে বেলেগ অডিয়েন্সেও ভিডিঅ'টো চাব পাৰে আৰু অকমান সকলোৰে হেল্প হওক চেনেলটো যদি প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিঅ' মই ইয়াতে লৈ আহি থাকোঁ